বাকি লড়া ছিল এখানে আসিল ই এনে বহুত এই ট্যালেন্টেড সা সা উল্টা হয়েছে এটা কেন হল যাব আগতে রেডি আগতে আহি কিনে বাইক লাগি বাইকত বহিলে আর ড্রাইভার মেন মালটো সদায় এনেকৈ মানে আপনার বাইকত উঠিব কারণে সি পাগল হয়ে থাকে আর এই মূর নেক্সট লেভেল এইখন বিকাশ ভাই আমার অবদান এই নেক্সট লেভেল লাগি আছে এতে আর আমি ওলাইছি এতে আমি হসপিটাল যাব কারণে তো ইয়াক লো যাব এতে হসপিটাল আমার আদিত্য আদিত্য বাবু দে আর দে আর দে দেখছে না আৰু কালি যিহেতু ৰাতি ঔষধখিনি খুৱাইছোঁ তাক ঔষধখিনি মানে আপোনাৰ পাহৰি গ'ল মাকে সেইকাৰণে তাক ঔষধখিনি ল'ব পাৰিছে হ'ব ঔষধখিনি দেখাব লাগিব ডক্টৰক দেখাই লওঁ কি আগতে মানে ডক্টৰে নিজে লিখিছিলে যি যিজন আজি দেখাম মানে সেই ঔষধখিনি কি খুৱাইছিলোঁ দেখাবলৈ গৈ আছোঁ মানে দেখাব লাগিব কাৰণ বেলেগ বেলেগ ঔষধ লিখি দিব তাৰ আগতে ঔষধটো দেখাই দিলে ভাল হয় ফাইনেলি দেখাই ওলাই আহিলোঁ বৰ বিশেষ একো নাছিল ভাইৰেল ভাইৰেল ফিগাৰ হৈছিলে ভাইৰেল ফিগাৰৰ কাৰণে ওলাই আহিলোঁ আৰু দেখা হৈ গ'ল এতিয়া আমি যাম দেবাই আছে একেবাৰে সি মানে গাড়ীখন লাগে চিনি পায় সি গাড়ীখন এইখন গাড়ী আমাৰ চিনি পাইছে কোনটো গাড়ী বাবা গাড়ী গ'ল বাইকখন গ'ল আমাৰ এইটো এইটো বাইক আমাৰ কোনটো সেইটো আৰু মা ক'ত মা
দেখুৱা হ'ল কিন্তু মেডিচিন নাপালোঁ এতিয়া মেডিচিনখিনি গধূলি আকৌ আহিব লাগিব ফাৰ্মাচীত আৰু গধূলি আহিম ফাইনেলি ঔষধটো পালোঁ এই ঔষধটোৰ কাৰণে তেতিয়া অলপ টাইম লাগিছিল ঔষধটো নোপোৱা নাছিলোঁ ঔষধটো নোপোৱাৰ কাৰণে আকৌ যাবলগা হৈছিল আৰু পায় তাতে যিকোনো ঔষধ তাতে আজি নাপালোঁ পাণ্ডুৰ পৰা ফোন কৰি কিনে ঔষধটো আনিছে এণ্টিবায়'টিক হয় এইটো আৰু আজিকালি কি হৈছে জানে আপোনালোকৰ এণ্টিবায়'টিক নোখোৱালে মানে কোনো বেমাৰে ভাল নহয় তো এণ্টিবায়'টিক খুৱাবই লাগিব ল'ৰা ছোৱালীক ডক্টৰ পৰামৰ্শ হিচাপে আমি এণ্টিবায়'টিক আনিছোঁ আৰু খুৱাওঁ আজি দিনটো এনেকৈ গ'ল এই দেউতাৰ নাটক আৰম্ভ হ'ল দেখিছে এইটো নাটক আজি ঘৰৰ মানুহ বহুত আছে এইটো আজি বাইদেউ পেহীহঁত আহিছে গোটেইকেইটা এইপিনে বহি আছে মাক আৰু এইপিনে চব এইপিনে বহি আছে বাইদেউ এইটো এইটো আমাৰ বেটা কি হ'ল বা কি হ'ল